নমস্কার আগবাঢ়িছো খবৰৰ মাজলৈ আপোনালোকে চাই আছে আসাম এক্সপ্ৰেছ 24 বামুনিগাঁও আদৰ্শ চিকিৎসালয়ৰ ওচৰত পথ দুৰ্ঘটনা থিতাতে নিহত চাইকেল আৰোহী ৰামেশ্বৰ ৰাভা ৰামেশ্বৰ ৰাভাৰ ঘৰ কুঠালমুৰিত বকু দিশৰ পৰা গুৱাহাটী অভিমুখে গৈ থকা অৱস্থাত AS25EC0178 নম্বৰৰ বাছখনে চাইকেল আৰোহী ৰামেশ্বৰ ৰাভাক খুন্দা মাৰে ফলত থিতাতে নিহত হয় চাইকেল আৰোহীজন বর্তমান ঘটনাস্থলীত গৈ বকু আরক্ষী থানায় দুর্ঘটনা সংঘটিত করা বাসখন জব্দ করে পুনর্বার জানাইছো এক পথ দুর্ঘটনা সংঘটিত হয় বামুনিগাঁও আদর্শ চিকিৎসালয়ের ওচৰত থিতাতে নিহত সাইকেল আরোহী রামেশ্বর রাভা রামেশ্বর রাভার ঘর কুঠালমুড়িত বকু দ্বীপর পর গুৱাহাটী অভিমুখে গৈ থকা অবস্থাত AS25EC0178 নম্বৰৰ বাসখনে সাইকেল আরোহী রামেশ্বর রাভাক খুন্দা মারে ফলত থিতাতে নিহত হয় সাইকেল আরোহীজন ঘটনাটো কেম্পত আছিলে কেম্পত বেংকত আছিল চেণ্ট্ৰেল বেংকত আছিল চেণ্ট্ৰেল বেংকৰ পৰা ফুৰ্কিবাৰীত যাম বুলি কৈছিল ফুৰ্কিবাৰীত গৈছিল যাওঁতে তাৰপিছত দুখন বাছ গৈছিল কেম্পৰ ফালৰ পৰা তাৰপিছত যোৱাৰ সময়তে অঘটন ঘটিল কি নাম হয় মানুহজনৰ মানুহজন ৰামেশ্বৰ ৰাভা ঘৰ কঠালমুৰি মানে বামুনিগাঁও এই বেংকত আহিছিলে হয় বকুৰ পৰা মনোজ কুমাৰ দাস ৰিপৰ্ট আসাম এক্সপ্ৰেছ 24